Hello everyone, welcome back to my YouTube channel. Aha koru apnalok sokolo bhale ase, moi bhale aso aru aji mo apnalokor logot eta product review share koribole aihisu. Jitu product moi byabohar kori khub phuphol paisu aru bhabilu, he gutike apnalokor logoto share koru. Aru he product tu hoise Plum goodnesser saffron and papaya glow bright face wash. Aru eitu byabohar korar folot mukhonor ujjolota briddhi pabo. আৰু লগতে আপোনালোকৰ স্কিন খনক ই হাইড্ৰেট কৰি ৰাখিব আজি কিছু দিনৰ পৰা মই প্ৰডাক্টটো ব্যৱহাৰ কৰি আছো আৰু সুফল পাইছো হে গটিকে মই ভাবিলো আপোনালোকৰ লগতো শেয়ার কৰো আৰু যদি আপোনালোকে বিচাৰে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে এটো হৈছে 100% ভেগান প্ৰডাক্ট আৰু ইয়াতে কোনো ধৰণৰ ক্ষতিকাৰক কেমিকেলছ ব্যৱহাৰ কৰা হোৱা নাই পেৰাবিন সালফেট নাই আৰু লগতে ইয়াতে কোনো আৰ্টিফিচিয়েল কালৰ আৰু আৰ্টিফিচিয়েল গুণ্ধ ইয়াতে ইউজ কৰা নাই গটিকে এইটো ব্যৱহাৰ কৰিলে আপোনালোকৰ স্কিন খনক এটা বেলেগ ধৰণৰ উজ্জ্বলতা প্ৰদান কৰিব আৰু লগতে ইয়াতে আছে ভিটামিন B5 আৰু গ্লিচেৰিন আৰু গ্লিচেৰিনে আমাৰ স্কিন খনক ময়শ্চৰ আৰু আদ্ৰতা প্ৰদান কৰে আপোনালোকে জানে আৰু ইয়াতে আছে স্যাফ্ৰন স্যাফ্ৰনত আছে বহুত বেছি পৰিমাণে এন্টিঅক্সিডেন্ট আৰু এন্টিঅক্সিডেন্ট থকাৰ ফলত স্কিন খনক ডেমেজ হোৱাৰ পৰা ৰক্ষা কৰে আৰু আছে পাপায়া পাপায়া স্কিন খনক উজ্জ্বলতা প্ৰদান কৰে আৰু মসৃণ কৰি ৰখাত সহায় কৰে লগতে ইয়াতে আছে ভিটামিন B5 এণ্ড গ্লিচেৰিন আৰু গ্লিচেৰিনে স্কিন খনক আদ্ৰতা প্ৰদান কৰে আমি সকলোৱে জানো মোৰ স্কিন খন হৈছে কম্বিনেশ্যন স্কিন আৰু এইটো প্ৰডাক্ট সকলো ধৰণৰ স্কিনৰ মানুহে ব্যৱহাৰ কৰিব পাৰে আৰু ইয়াতে পুৰুষ মহিলা দুয়োটাই ব্যৱহাৰ কৰিব আৰু এতিয়া মই আপোনালোকক এই প্ৰডাক্টটো ব্যৱহাৰ কৰি দেখুৱাম আৰু ইয়াৰ টেক্সচাৰটো আপোনালোকে দেখিব পাৰে জেল টাইপ টেক্সচাৰ আৰু ইয়াত ব্যৱহাৰ কৰা একেবাৰে সহজ মুখখন ধুই এনেধৰণৰ চাৰ্কেলৰ মোশ্যনত মাছাজ কৰিব লাগে আৰু ইয়াৰ গোন্ধটো বিৰাট ধুনীয়া আৰু প্ৰথমবাৰ ইউজ কৰাৰ পিছৰে পৰাই আপোনালোকে ইয়াৰ ফাৰ্কটো দেখিবলৈ পাব পাৰ্থক্যটো আপোনালোকে চকুত পৰিব মই মুখখন ধোৱাৰ পাছত আপোনালোকে মন কৰিব মুখখনত এটা উজ্জ্বলতা প্ৰদান কৰে চাৰ্কেলৰ মোচনত এনেকৈ মাছাজ কৰিব আৰু তাৰপাছত মুখখন ধুই ল'ব মই মুখখন ধুই আহিলোঁ আৰু এতিয়া এখন টাৱেলেৰে এনেকৈ মুচিম আৰু আপোনালোকে দেখিবলৈ পাইছে ডিফাৰেঞ্চটো মুখখনত এটা উজ্জ্বলতা প্ৰদান কৰে মই ভালকৈ মুচি দিছোঁ মুখখনত ইনষ্টেণ্ট এটা গ্ল' প্ৰদান কৰে আৰু গতিকে যদি আপোনালোকেও বিচাৰে প্ৰডাক্টটো ক্ৰয় কৰিবলৈ তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত ইয়াৰ লিংক দি দিম আপোনালোকে চেক কৰিব পাৰে আৰু আজিলৈ ভিডিঅ'টো ইমানখিনি সামৰণি মাৰিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে যদি ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ধন্যবাদ জনাইছোঁ